জম্মু কাশ্মীৰৰ নিয়ন্ত্ৰণ ৰেখাৰ ওচৰৰ ভাৰতীয় ভূখণ্ডত পাকিস্তানৰ যুদ্ধবিৰতি উলংঘা কাৰ্যক ভাৰতৰ তীব্ৰ গৰিহণা পাকিস্তান সীমান্তত শ্বহীদ হোৱা ভাৰতীয় জোৱানলৈ দেশবাসীৰ শ্ৰদ্ধাঞ্জলি অসমৰ শ্বহীদ জোৱান হৰধন চন্দ্ৰ ৰায়ৰ নশ্বৰ দেহ স্বগৃহলৈ নিয়াৰ প্ৰস্তুতি সপ্তমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হোৱাৰ পথত নীতিশ কুমাৰ কাইলৈ শপত গ্ৰহণৰ সম্ভাৱনা অসমত কোভিডৰ পৰা আৰোগ্যৰ হাৰ বৃদ্ধি দেশত আৰোগ্যৰ হাৰ 93.09% উৎসৱৰ বতৰত উত্তৰপূব সীমান্ত ৰেলৱেৰ 7খন বিশেষ ৰেলৰ চলাচল আৰম্ভ পাকিস্তানে জম্মু কাশ্মীৰৰ নিয়ন্ত্ৰণ ৰেখাৰ ওচৰৰ ভাৰতীয় ভূখণ্ড যুদ্ধবিৰতি উলংঘা কৰি অপ্ৰৰোচিতভাৱে গুলীচালনা কৰা কাৰ্যক ভাৰতে তীব্ৰ গৰিহণা দিছে এই সংক্ৰান্তত বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ে পাকিস্তানৰ উচ্চায়ুক্তক তলব কৰি যুদ্ধবিৰতি উলংঘা কৰা কাৰ্যৰ প্ৰতিবাদ জনায় বৈদেশিক মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে যে ভাৰতে তীব্ৰ ভাষাত পাকিস্তানৰ যুদ্ধবিৰতি উলংঘা কৰা কাৰ্যক গৰিহণা দিছে যোৱা শুকুৰবাৰে নিয়ন্ত্ৰণ ৰেখাৰ ওচৰৰ পাকিস্তানী সেনাৰ গুলীবৰ্ষণত কেইবাজনো ভাৰতীয় লোকৰ মৃত্যু হোৱাৰ লগতে আন কেইবাজনো গুৰুতৰভাৱে আহত হয় পাকিস্তানী সেনাৰ অপ্ৰৰোচিত গুলীচালনাত ভাৰতীয় সেনাৰ 4জন জোৱান শ্বহীদ হৈছে তেওঁলোকৰ ভিতৰত অসমৰ জোৱান হৰধন চন্দ্ৰ ৰায়ো আছে আন 3গৰাকী শ্বহীদ জোৱান হৈছে নায়ক চাটাই ভূষণ ৰমেশ ৰাও সুবোধ ঘোষ আৰু ঋষিকেশ ৰামচন্দ্ৰ সেনাবাহিনীয়ে আজি 4গৰাকী শ্বহীদলৈ গভীৰ শ্ৰদ্ধা নিবেদন কৰে অসমৰ শ্বহীদ জোৱান হৰধন চন্দ্ৰ ৰায়ৰ ঘৰ ধুবুৰী জিলাৰ বিলাসীপাৰাৰ ফুটুকীপাৰাৰ মেথিপাৰাত আজি শ্বহীদগৰাকীৰ নশ্বৰ দেহ অসম পাইছেহি আৰু নিশাৰ ভিতৰতে তেওঁৰ নিজা বাসগৃহলৈ লৈ যোৱা হ'ব কাইলৈ নিজৰ জন্মস্থানত শ্বহীদগৰাকীৰ শেষকৃত্য সামৰিক মৰ্যাদাৰে সম্পন্ন কৰা হ'ব ইফালে বীৰ শ্বহীদ জোৱানগৰাকীৰ বাসগৃহত আজি সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম উপস্থিত হৈ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰে মন্ত্ৰীগৰাকীয়ে শ্বহীদগৰাকীৰ পৰিয়ালক 2,00,000 টকাৰ আৰ্থিক সাহায্য আগবঢ়ায় দুখ পাইছোঁ শোক প্ৰকাশ কৰিছোঁ প্ৰথমতে কিন্তু শোক প্ৰকাশ কৰাৰ লগতে মই গৌৰৱ অনুভৱ কৰিছোঁ কাৰণ মোৰ ঘৰৰ ওচৰতে থকা এগৰাকী ব্যক্তি আৰ্মি জোৱান তেখেতে নিজৰ দেশৰ কাৰণে প্ৰাণ আহুতি দি পেলাই স্বৰ্গগামী হৈছে তেখেতৰ ঘৰখনত কোনেও মানে চৰকাৰী চাকৰি কৰা ব্যক্তি নাই যিহেতু একদম মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় তেখেত নীতিশ কুমাৰ সপ্তমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হ'ব এন ডি এৰ নৱনিৰ্বাচিত বিধায়কসকলে নীতিশ কুমাৰক তেওঁলোকৰ নেতা হিচাপে নিৰ্বাচিত কৰিছে কাইলৈ অনুষ্ঠিত হ'বলগীয়া শপতগ্ৰহণ অনুষ্ঠানত নীতিশ কুমাৰে তেওঁৰ মন্ত্ৰীসভাৰ সতীৰ্থসকলৰ সৈতে শপত গ্ৰহণ কৰিব ৰাজ্যপাল ফাগু চৌহানে তেওঁলোকক পদ আৰু গোপনীয়তা ৰক্ষাৰ শপত বাক্য পাঠ কৰোৱাব ইফালে বিজেপি বিধায়িনী দলৰ নেতা হিচাপে সুশীল কুমাৰ মোদী নিৰ্বাচিত হৈছে উল্লেখযোগ্য যে সদ্যসমাপ্ত বিহাৰ বিধানসভা নিৰ্বাচনত 125খন আসনত জয়লাভ কৰি এন ডি এ সংখ্যাগরিষ্ঠতা অর্জন করেছে মহামহিম রাজ্যপাল মহোদয় কো উনকা পত্র আজ অভি দে দিয়া গিয়া আর উনহে ইসকো স্বীকার করতে হুয়ে মুখ্যমন্ত্রী কে রূপ মে মনোনীত কর দিয়া इसके बाद हम लोग बैठ अब कल शपथ ग्रहण समारोह होगा कल 4:30 बजे जो भी होगा आफ्टरनून में होगा और उसके बारे में कितने लोग शपथ लेंगे इन सब चीजों के बारे में अब निर्णय होगा सुशील मोदी भी शपथ लेंगे सब अभी कुछ देर के बाद पता चलेगा বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত আজিৰে পৰা পৰ্যটকৰ বাবে মুকলি হ'ল জীপ ছাফাৰী জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত আৰু কলিয়াবৰৰ মহকুমাধিপতি বিতুপন নেওগে আনুষ্ঠানিকভাৱে এই জীপ ছাফাৰী মুকলি কৰে ইয়াৰ পাছতে মন্ত্ৰী কেশৱ মহন্তই চিৰাং পাহাৰত পৰ্যটকৰ বাবে পোনপ্ৰথমবাৰৰ বাবে ব্যৱস্থা কৰা ট্ৰেকিঙৰ শুভাৰম্ভ কৰে উদ্বোধনী অনুষ্ঠানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক পি শিৱকুমাৰকে ধৰি বন বিভাগৰ শীৰ্ষ বিষয়াবৰ্গৰ উপৰিও অভিনেত্ৰী আশা বৰদলৈ প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল
অসমত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 97.65 শতাংশলৈ বৃদ্ধি পাইছে। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে সদৰি কৰা অনুসৰি কালিৰ দিনটোত 529 গৰাকী লোক সুস্থ হৈ উঠাত ৰাজ্যখনত আৰোগ্য হোৱা লোকৰ সংখ্যা 205,247 লৈ বৃদ্ধি পাইছে। কালিৰ দিনটোত 107 গৰাকী লোকৰ দেহত নতুনকৈ কোভিডৰ সংক্ৰমণ ধৰা পৰে। ইয়াকে লৈ ৰাজ্যত মুঠ আক্ৰান্তৰ সংখ্যা 210,175 বৃদ্ধি পাইছে। ইয়াৰ ভিতৰত 3,964 গৰাকী ৰোগী সম্প্ৰতি চিকিৎসাধীন হৈ আছে। ইফালে এতিয়ালৈকে ৰাজ্যত 961 জন লোকৰ এই ৰোগত মৃত্যু হৈছে। দেশত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 93.09% বৃদ্ধি পাইছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত 42,000তকৈও অধিক কোভিড আক্ৰান্ত ৰোগী সুস্থ হৈ উঠিছে আৰু ইয়াকে লৈ দেশত আৰোগ্য হোৱা ৰোগীৰ সংখ্যা 82,05,000তকৈও অধিক হৈছে। এতিয়ালৈকে দেশত কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা 88,14,579 বৃদ্ধি পাইছে। আনহাতে দেশত এই পৰ্যন্ত 129,635 জন কোভিড ৰোগীৰ মৃত্যু হৈছে। উৎসৱৰ বতৰত উত্তৰ পূব সীমান্ত ৰেলৱে আজিৰে পৰা 7খন বিশেষ ৰেলৰ চলাচল আৰম্ভ কৰিছে। ইয়াৰ ভিতৰত এখনকৈ ৰেল গুৱাহাটী ছেকেন্দ্ৰাবাদ, গুৱাহাটী পুনে, নিউ তিনিচুকীয়া ৰাঁচী, গুৱাহাটী হাওৰা আৰু আগৰতলা হাওৰা পথেৰে চলাচল কৰিব। আনহাতে বাকী দুখন ৰেল আগৰতলা আৰু প্ৰয়াগৰাজৰ মাজত চলাচল কৰিব। দাদা চাহেব ফাল্কে বঁটা বিজয়ী যশস্বী অভিনেতা সৌমিত্ৰ চেটাৰ্জীৰ আজি কলকাতাৰ এখন চিকিৎসালয়ত দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 85 বছৰ। কোভিড 19ত আক্ৰান্ত হোৱাৰ পাছত যোৱা 6 অক্টোবৰত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। অৱশ্যে পাছত তেওঁ কোভিডৰ পৰা আৰোগ্য লাভ কৰে, কিন্তু আন কিছুমান আনুষংগিক ৰোগৰ বাবে অসুস্থ হৈ থকা অভিনেতাগৰাকীয়ে অৱশেষত আজি শেষ নিশ্বাস ত্যাগ কৰে। আকাশবাণী কলকাতাত ঘোষক হিচাপে নিজৰ কৰ্মজীৱন আৰম্ভ কৰা চেটাৰ্জীয়ে পাছত চলচ্চিত্ৰ জগতত প্ৰৱেশ কৰে। প্ৰবাদ প্ৰতিম চলচ্চিত্ৰ নিৰ্মাতা সত্যজিৎ ৰয়ৰ পৰিচালনাত নিৰ্মিত অপূৰ সংসাৰ নামৰ বিখ্যাত চিনেমাখনত কৰা অভিনয়েৰে সৌমিত্ৰ চেটাৰ্জীয়ে চলচ্চিত্ৰপ্ৰেমীৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হয়। চলচ্চিত্ৰৰ উপৰিও তেওঁ নাট্য জগততো বিশেষ দক্ষতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছিল। সৌমিত্ৰ চেটাৰ্জীয়ে পদ্মভূষণ, ফ্ৰান্সৰ সৰ্বোচ্চ অসামৰিক সন্মান লিজন অফ অনাৰকে ধৰি বিভিন্ন সন্মান লাভ কৰিছিল। ওদালগুৰি জিলাৰ ওৰঙাজুলিত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এখন দলীয় সভাত অংশগ্ৰহণ কৰে। ওদালগুৰি জিলা বিজেপিৰ সভাপতি অজয় হাজৰিকাৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত ভাষণ দি তেওঁ বিপিএফ দলক তীব্ৰ সমালোচনা কৰে। সভাত ভাষণ দি বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে কয় যে বিটিচিৰ নিৰ্বাচনৰ বাবে বিজেপি দলে বিপিএফ বা ইউপিপিএল কোনো দলৰ সৈতে মিত্ৰতা কৰা নাই। সভাত সাংসদ দিলীপ শইকীয়ায়ো ভাষণ দিয়ে। ৰাহুল গান্ধীৰ ওপৰত 2015 চনতে মই কিছুমান কথা কৈছিলোঁ। সেই একেখিনি কথা বৰাক ওবামাই তেওঁৰ কিতাপত লিখিছে। যোনে ৰাহুল গান্ধীক লগ পায় সকলোৰে এছেছমেণ্ট একেই। মানে কোনো শ্ৰেণী বিভাজন নাই। আমি কৈছোঁ যে সকলো শ্ৰেণীৰ লোকে শান্তিত বিটিচিত সমন্বয়ৰ মাজেৰে বাস কৰিব লাগে। আমি সোমোৱাটো হাগ্ৰামা মহিলাৰী এইকাৰণেই নিবিচাৰে যে ইয়াত যিবিলাক অন্যায় অবিচাৰ হৈ আছে সেইবিলাক যাতে আমি গম নাপাওঁ। তেওঁ আজি ইমান দিন 5 বছৰে আমাক সোমাব নিদিলে, মোদী ডাঙৰীয়াকো সোমাব নিদিলে, সকলো বিজেপিৰ নেতা আহিলে তেওঁ বাধা দি ৰাখে যাতে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পৰা চাউলৰ পৰা যি পৰ্বত সমান দুৰ্নীতি আছে সেই কথা যাতে আমি গম নাপাওঁ। মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ গাতে লাগি থকা এনাজৰী লজত কালি নিশা এক অগ্নিকাণ্ড সংঘটিত হয়। এই অগ্নিকাণ্ডত লজখনৰ ভালেমান নথি পত্ৰ জুইত জাহ যায় বুলি লজ কৰ্তৃপক্ষই জানিবলৈ দিছে। অৱশ্যে অগ্নিকাণ্ডত কোনো পৰ্যটকৰ ক্ষয় ক্ষতি হোৱা নাই। দীপাৱলী উপলক্ষে জ্বলোৱা চাকিৰ পৰাই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয় বুলি সন্দেহ কৰা হৈছে। তিনিচুকীয়া জিলাৰ বাগজানৰ জুইকুৰাৰ পৰা অৱশেষত বাগজানবাসীয়ে কিছু সকাহ লাভ কৰিছে। অল ইণ্ডিয়া আৰু বিদেশৰ পৰা অহা বিশেষজ্ঞৰ দলে এই জুই কিছু পৰিমাণে নিয়ন্ত্ৰিত কৰিবলৈ সক্ষম হৈছে। অৱশ্যে কিলিং প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰিলে একেধৰণৰ দুৰ্ঘটনাৰ আশংকা আছে বুলি বিশেষজ্ঞসকলে প্ৰকাশ কৰিছে। বৰ্তমান জুই নিয়ন্ত্ৰিত হৈছে যদিও 2টা দিনৰ বাবে স্নাবিং ইউনিটৰ সহায়ত পৰিস্থিতি পৰ্যবেক্ষণ কৰি থকা হ'ব। অইল ইণ্ডিয়াৰ 8জন বিশেষজ্ঞ আৰু কানাডাৰ এলবাৰ্টাৰৰ স্নাবিং ইউনিটে অহৰহ প্ৰচেষ্টাৰ অন্তত জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে। স্বস্তি নিশ্বাস পেলাই আজি অন্তত নিয়ন্ত্ৰণলৈ আহিছে। কিন্তু এই নিয়ন্ত্ৰণ আচলতে কিমান সফল হয় সেয়া
আৰু কিছু সময় পাছতে আমি আসলে স্পষ্ট হ'ব পাৰিম কিন্তু তথাপিও কানাডাৰ পৰা জি আঠ গৰাকী বিশেষজ্ঞৰ তেওঁলোকৰ যথেষ্ট কষ্টৰ তথা টিয়াক্সিকাৰ জৰিয়তে আজি জি বাগজানৰ এই তৈলখাদৰ জুই নিয়ন্ত্ৰণলৈ আহিছে এই ক্ষেত্ৰত আমি বাগজান গাঁৱৰ মিলনজ্যোতি যুৱ সংঘ তথা বাগজান গাঁৱৰ ৰাইজে আমি তেওঁলোকক শুভেচ্ছা জনাইছোঁ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই সমগ্ৰ কামৰূপ জিলাত এইবেলি পোন প্ৰথমবাৰৰ বাবে শব্দহীন সেউজ দীপাৱলী পালন কৰা হয় আটচবাজিৰ বিপৰীতে কালি নিশা জিলাখনৰ বিভিন্ন প্ৰান্তত জনসাধাৰণে মাটিৰ চাকি জ্বলাই দীপাৱলী পালন কৰা পৰিলক্ষিত হয় ইপিনে কালি জিলাখনৰ বিভিন্ন শক্তিপীঠত কোভিড প্ৰটকল মানি কালী পূজা অনুষ্ঠিত হয় জম্মু কাশ্মীৰৰ নিয়ন্ত্ৰণ ৰেখাৰ ওচৰৰ ভাৰতীয় ভূখণ্ডত পাকিস্তানৰ যুদ্ধবিৰতি উলংঘা কাৰ্যক ভাৰতৰ তীব্ৰ গৰিহণা পাকিস্তান সীমান্তত শ্বহীদ হোৱা ভাৰতীয় জোৱানলৈ দেশবাসীৰ শ্ৰদ্ধাঞ্জলি অসমৰ শ্বহীদ জোৱান হৰধন চন্দ্ৰ ৰায়ৰ নশ্বৰ দেহ স্বগৃহলৈ নিয়াৰ প্ৰস্তুতি সপ্তমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হোৱাৰ পথত নীতিশ কুমাৰ কাইলৈ শপথ গ্ৰহণৰ সম্ভাৱনা অসমত কোভিডৰ পৰা আৰোগ্যৰ হাৰ বৃদ্ধি দেশত আৰোগ্যৰ হাৰ 93.09% উৎসৱৰ বতৰত উত্তৰপূব সীমান্ত ৰেলৱেৰ 7খন বিশেষ ৰেলৰ চলাচল আৰম্ভ বাতৰিৰ পৰা বিদায় লোৱাৰ আগেয়ে এটা কথা মনত পেলাই দিছো কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বজাই ৰাখক চাবোন বা চেনিটাইজাৰেৰে সঘনাই হাত ধুই থাকক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব দূৰদৰ্শনৰ মাস্ক আপ ইণ্ডিয়া অভিযানত সহযোগ কৰক আৰু কৰোণাক প্ৰতিহত কৰক